নমস্কাৰ চাবিদসকল, ৰাজ্য চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে যোৱা জুলাই মাহৰ আপোনাৰ মুৰগীয়া বনাচৰ 50% কেতিয়া লাভ কৰিব সেই সম্বন্ধে আমি ক'বলৈ ওলাইছোঁ। চাবিদ হয়, আপোনালোকে যোৱা ডিচেম্বৰ মাহত আৰু কোনোবা ছাৰ বাইদেৱে আপোনাৰ জানুৱাৰী মাহত তেওঁলোকে যোৱা জুলাই মাহৰ 50% এৰিয়াৰখিনি লাভ কৰিছে, আনহাতে তেওঁলোকে পাবলগীয়া বাকী আপোনাৰ 50% এৰিয়াৰখিনি জুলাই মাহৰ তেওঁলোকে এই আপোনাৰ এপ্ৰিল মাহত তেওঁলোকে পাবলৈ সক্ষম হ'ব। আমাক বহুতো ছাৰ বাইদেৱে এই সম্পৰ্কে মেছেজ কৰি আছিলে যে আমি যোৱাবাৰৰ এৰিয়াৰৰ আধা টকা কেতিয়া পাম, তো আপোনালোকে অহা মাহত আপোনালোকে পাবলগীয়া আধা টকাখিনি লাভ কৰিব, সেয়া আপোনালোকে নিশ্চিত থাকক, সেয়া 100% আপোনালোকে পাবই। সেয়া আপোনালোকৰ টকা ৰাজ্য চৰকাৰে ৰাখি থ'ব নোৱাৰে, আপোনালোকে পাব অহা মাহত। সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ'টো নিশ্চয় আপোনালোকৰ আন আন বন্ধুবোৰলৈ শ্বেয়াৰ কৰিব। আনহাতে অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো হেড হ'ব তথ্যসকলে সকলো তেওঁলোকৰ পাবলৈ কৰ্মচাৰীবোৰত পৰিচিত একমাত্ৰ এইটো চেনেলটো যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাবলৈ ধন্যবাদ।